বরাক নদীর বেতুকান্দি এলাকায় যে বাঁধ ভেঙে শিলচরের ঐতিহাসিক বিপর্যয় হয়েছিল সেই বাঁধ নির্মাণের কাজ চলছে যুদ্ধকালীন তৎপরতায়। বৃহস্পতিবার বিকেলে জনস্বাস্থ্য কারিগরি মন্ত্রী জয়ন্ত মল্ল বড়ুয়া সরেজমিনে গিয়ে বাঁধ নির্মাণ কাজ পরিদর্শন করেন। সঙ্গে ছিলেন জলসেচ বিভাগের সচিব, মুখ্য প্রকৌশলী সহ অন্যান্য পদাধিকারীরা। পরে সংবাদ মাধ্যমের সঙ্গে কথা বলতে গিয়ে মন্ত্রী বলেন, আগামী 3-4 দিনের ভিতর বাঁধ নির্মাণ কাজ সম্পন্ন হবে। তিনি আরও বলেন, সাময়িকভাবে যাতে সেখান দিয়ে বরাকের জল শহরে প্রবেশ করতে না পারে আপাতত সেই ব্যবস্থা করা হচ্ছে। আর এই বাঁধ কাটার সঙ্গে যারা যারা জড়িত রয়েছে কেউ রেহাই পাবে না করা শব্দে জানিয়ে দেন মন্ত্রী। বিভাগীয় আধিকারিকদের গাফিলতি ধরা পড়লে উচিত ব্যবস্থা নেওয়া হবে বলে জানান মন্ত্রী। শিলচর থেকে মন্না আচার্যের রিপোর্ট। এই বস্তুটো বুঝাই রাখছেন, এইটো কি বনাইছেন স্যার? মানে কি হয়েছে, আমার মানে ইয়াত চেম্বার আছে, তারপিছত তলত ধরক এই বান্ধৰ পৰা 20 মিটাৰ লৈকে বনোৱা আছে, বেছটো বনোৱা আছে বুলি কৈছে আৰু আমি পানী তলত বান্ধৰ তাৰপিছত আমি চাই 20 মিটাৰ আছে। এইটো আপোনালোকে ইৰিগেশ্যন যে প্লেনটো কৰিছিল কি কেনে কৰিছিল? এইটোতো সাবধান হৈ আছে, আৰু এটা গেট হৈ মানে এইটো হৰি কৰিব, তাৰপিছত ওপৰত একদম ওই যে য'ত মানে দ আছে বেছি, তারপরা বেসটো বনাই বনাই এই 20 মিটার লোকে আহি পাই গেছে। এইটোর মানে এই যে কনডুইট সেম সেম ইয়ার বক্সর নিছে না, মানে কেনেল অর্ডারে বাস কেনেল। এটা আপনাদের প্ল্যানটো কি আছে, মানে ইয়াতে একটা বক্স হবো, উপরটা একটা বক্স হবো, উপরত মানে ডাইকর উপরত ডাইকর হই হই পাই পালে ডাইকর হইতো ভালো হই পালে কি পালে বক্স হলে এই বক্সটোৰ পৰা পানীটো কি পাম কৰি তাতে? না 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 স্যার, এটো আমাৰ এম্বিশনটো আছিল এই তার পৰা ভিতৰৰ পৰা পানীটো আহি আৰু ভিতৰে ভিতৰে এটো ক্রস কৰি যাব পৰা তাইব তার পৰা বৰাকত যাব। কন্ট্ৰেক্টৰৰ তাৰ কথা হ'ল, মই 95 লাখৰ বিল আছে, এই 9 লাখ টকা পাইছে, এতিয়া পইচা নহ'লে কিমান কিমান টকা বিল আছে কথা এটা কওঁ ছাৰ, এ বিৰ মাজতে বৰিং পইচা দিয়া নাছিলে, ৰিচেণ্টলি ছাৰ 34 ক্ৰ'ৰ আমাক দিলে, অলৰেডি চেংচন হ'ল, তাৰপৰা আমি পে'মেণ্ট ইমিডিয়েটলি পে'মেণ্টটো কৰি দিম। হি কেপেবল কন্ট্ৰেক্টৰ হয়নে? কেপেবল পাৰিব নাই কামটো কৰিব, মানে আপুনি কাকো কন্ট্ৰেক্টৰ বচাবৰ কাৰণে ক'ব নালাগে। এতিয়া বেতুকান্দি দায় বা মথাউৰি, এই মথাউৰিটো মথাউৰিটোৰে আটাইতকৈ পানী শিলচৰ চহৰত সোমালে, অকল এই মথাউৰিটো নহয়, কিছু কিছু ঠাইত হয়তো মথাউৰিৰ ওপৰে অভাৰফ্লো হৈও পানী গৈছে, আৰু এই গোটেই এই দায়কটো কটা আছিল কাৰণেই গোটেই শিলচৰ চহৰত এনেকুৱা ধৰণৰ এটা বানপানী হৈছে। গতিকে আমি এই জেগাটো চাব আহিলোঁ যে একচুৱেলি কি হৈ আছিলে। তাত যিটো বস্তু বুজা গৈছে যে তাত ইৰিগেশ্যনৰ এটা চুইচ গেট এখনো মানে আণ্ডাৰ কনষ্ট্ৰাকশ্যন আছিলে, কমপ্লিট হোৱা নাছিলে। ৱাটাৰ ৰিচোৰ্চক এতিয়া আমি ডাইৰেকশ্যন দিছোঁ যে সেই ইৰিগেশ্যনৰ চুইচ গেটখনৰ লগতে একেলগে এটা ৰিং বান্ধ যাতে কৰি দিয়ে, অন্তত টেম্পৰৰী আমাৰ কিবা কাৰণত বৰাকৰ পানী বাঢ়িলেও যাতে পানীটো ইফালে সোমাই যাব নোৱাৰে, মহিষা বিলৰ ফালে সোমাই যাব নোৱাৰে, তেনেকুৱা ধৰণে এটা টেম্পৰৰী আমি ইমিডিয়েটলি জিঅ' বেগ দি পেলাই সেইটো কৰিব দিছোঁ। আৰু সেইখিনি কাম তীব্ৰ গতিত চলি আছে, আপোনালোকেও দেখিছে কাম কৰি আছে, আৰু মই ভাবোঁ যে 2-3 দিন 4 দিনৰ ভিতৰত এই কামখিনি কমপ্লিট কৰিব। এই কামখিনি কমপ্লিট কৰাৰ লগে লগে অন্তত আমাৰ টেম্পৰৰী প্ৰটেকশ্যনটো হ'ব, তাৰপিছত আমি পাৰ্মানেণ্ট প্ৰটেকশ্যনৰ কাৰণে কি কৰিম বা আগৰ কামসমূহ লৈ ইৰিগেশ্যনৰ কিয় কণ্ট্ৰেক্টৰে এনেকৈ আধা কাম কৰি থ'লে সেই কথাটো, তাৰোপৰি এই দায়িত্বটো কোনে কাটিলে, সেই কটা মানুহবিলাকৰ কি কি ব্যৱস্থা লোৱা হ'ব, এই গোটেই কথাখিনি আমি গোটেইখিনি পুংখানুপুংখভাৱে চাম। কিন্তু এতিয়া আমাৰ আটাইতকৈ ডাঙৰ লক্ষ্যটো হ'ল যে কেনেকৈ আমি টেম্পৰৰী অন্ততঃ ফটকৈ প্ৰটেকশ্যন এটা দিব পাৰোঁ ভৱিষ্যতলৈকে, যাতে বৰাকৰ পানী ইমিডিয়েট, কাৰণ এতিয়া ক'ব নোৱাৰি, হয়তো 2-5 দিন পিছত আৰু বাঢ়ি যাব পাৰে, সেইকাৰণে আমাৰ লক্ষ্যটো যে 2-3 দিনৰ ভিতৰত আমি ইয়াৰ প্ৰটেকশ্যনটো পাম।
ডিপার্টমেন্ট সকলৰ কি কাম কেনেকে কি আছিলে এই কথাখিনি পাতিবৰ কাৰণে মই এতিয়া ডি চি অফিচত তেওঁলোকক মাতিছো। ডি চি অফিচত অহাৰ পিছত আমি গোটেই নথি পত্ৰ বা কাগজ পত্ৰ চাম, কি ধৰণৰ কাম হ'ব লাগিছিল, কিয় হোৱা নাই, তাত কি হৈছে, এই গোটেই বস্তুটো চাম। ডিপাৰ্টমেণ্টৰ ক'ৰবাত লেপছ থাকিলে ডিপাৰ্টমেণ্টৰ ওপৰত একশ্যন হ'ব, অফিচাৰৰ ওপৰত একশ্যন হ'ব, আৰু তাৰ লগে লগে বাকী যিসকল পাব্লিকে ইয়াৰ দায়িত্ব কাটিছে নিজৰ হেৰি কাৰণে সেই তাৰ ওপৰতো একশ্যন হ'ব। গতিকে ৰাইজক হাৰাশাস্তি কৰিব পৰা যিকোনো ধৰণৰ যি আইনগতভাৱে যি শাস্তি হ'ব।